গুৰুত্বপূৰ্ণ খবৰ দিয়াৰ চেষ্টা কৰিছোঁ ইতিমধ্যে আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে অসমত সম্পূৰ্ণ বিনামূলীয়াকৈ বিদ্যুৎ প্ৰদান কৰিব ৰাজ্য চৰকাৰ ৰাজ্য চৰকাৰৰ তৰফৰ পৰা কালি মুখ্যমন্ত্ৰীগৰাকীয়ে বৃহৎ মন্তব্য কৰা পৰিলক্ষিত হৈছে বিনামূলীয়া বিদ্যুতৰ লগতে সৌৰ পেনেলো চ'লাৰ পেনেলো লগাই দিব ৰাজ্য চৰকাৰৰ তৰফৰ পৰা আপুনি কিদৰে আবেদন কৰিব আবেদনৰ প্ৰক্ৰিয়া কি এই মুহূৰ্তত সবিশেষ আকাৰে জনোৱাৰ চেষ্টা কৰিম এটা ডাঙৰ খবৰ ৰাজ্যবাসীক বিনামূলীয়া বিদ্যুৎ প্ৰদানৰ ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে এতিয়াৰে পৰা দিব নালাগে বিদ্যুতৰ বিল বিনামূলীয়া বিজুলী লাভ কৰিবলৈ হ'লে আপুনি ফোন কৰক বিশেষ নম্বৰত আৰম্ভ হৈছে আবেদন প্ৰক্ৰিয়া এটা ডাঙৰ খবৰৰ উত্তৰত জনাৰ চেষ্টা কৰিছোঁ পাঁচটাকৈ স্তৰত সম্পন্ন হ'ব এই আবেদন প্ৰক্ৰিয়া প্ৰথমে আপুনি ডাব্লিউ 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 ডট এ পি ডি চি এল ডট অ' আৰ জি ৱেবছাইট খোলক আৰু তাৰপাছত পি এম ক্ষুদ্ৰ ঘৰৰ বাবে বিক্ৰেতাৰ পঞ্জীয়নত ক্লিক কৰক পৰৱৰ্তী পৰ্যায়ত পপত্ৰ খোল খাব আৰু উক্ত নাম অৱ পত্ৰত আপোনাৰ নাম ঠিকনা মোবাইল নম্বৰ আদি সন্নিৱিষ্ট কৰক ইমেইল পান নম্বৰ জি এছ ডি আই এন নম্বৰ পঞ্জীয়ন কৰক সম্পূৰ্ণ তথ্য সম্বলিত আবেদন পত্ৰখন আপুনি দাখিল কৰক পি এম সূৰ্যঘৰ আঁচনিৰ জৰিয়তে ৰাজ্য চৰকাৰে দিব ৰাজ সাহাৰ্য তিনিশ ইউনিট বিনামূলীয়া বিজুলী প্ৰতিটো পৰিয়াললৈ দিয়া হ'ব তাৰ সমান্তৰালভাৱে চ'লাৰ পেনেল লগাই বিজুলী বিক্ৰী কৰিব পাৰিব আপুনি ৰাজ্যবাসীৰ বাবে বিশেষ নম্বৰ মুকলি কৰা হৈছে ওৱান নাইন ওৱান টু আৰু ছেভেন ফাইভ ছেভেন ফাইভ ট্ৰিপল নাইন ট্ৰিপল ছিক্স নম্বৰত আপুনি অনু অভিযোগ দিব পাৰিব এক কিলোৱাত লগালে পোন্ধৰ হাজাৰকৈ টকাৰ ৰাজ সাহাৰ্য দিয়া হ'ব দুই কিলোৱাত লগালে পাব ত্ৰিছ হাজাৰ টকাৰ ৰাজ সাহাৰ্য আৰু তিনি কিলোৱাত চলাৰ লগালে চৰকাৰে দিব পঞ্চল্লিছ হাজাৰকৈ টকা আৰু ৰাজ্যবাসীৰ বাবে বৃহৎ ঘোষণা কৰিছে বিনামূলীয়া বিজুলী পদ প্ৰদান কৰিব ৰাজ্য চৰকাৰে আৰু এতিয়াৰে পৰা আপুনি বিদ্যুতৰ মাচুল দিব নালাগে বিনামূলীয়া বিদ্যুৎ প্ৰদান কৰিব ৰাজ্য চৰকাৰৰ তৰফৰ পৰা কেৱল ইমানেই নহয় চোলাৰ পেনেলো লগাই দিব ৰাজ্য চৰকাৰে ৰাজ্যবাসীক বিনামূলীয়া বিজুলী সন্দৰ্ভত বৃহৎ মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ মন্তব্য আছে মুহূৰ্তত আমি পোনে পোনে মুখ্যমন্ত্ৰীৰ মন্তব্য শুনোৱাৰ চেষ্টা কৰিম আমি সকলোৱে জানো যে লাইটৰ বিল লৈ বিভিন্ন সময়ত মানুহৰ মাজত আলাপ আলোচনা চলি থাকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই গুৱাহাটীলৈ যেতিয়া আহিছিলে তেখেতে এটা ডাঙৰ কথা কৈছিলে যে আমি যদি প্ৰত্যেকে ঘৰত তিনি কিলোৱাতত এটা চলাৰ পেনেল লগাই লওঁ তেতিয়াহ'লে দুখীয়া আৰু নিম্ন মধ্যবিত্ত মানুহে মেক্সিমাম দুই কিলোৱাত ইলেক্ট্ৰিচিটি ইউজ কৰে এক কিলোৱাত তেওঁলোকে বিক্ৰী কৰিব পাৰিব আৰু কাক বিক্ৰী কৰিব পাৰিব চৰকাৰক বিক্ৰী কৰিব পাৰিব কিন্তু চলাৰ পেনেলৰ দাম ইমানেই বেছি যে সাধাৰণ মানুহে এইটো ব্যৱহাৰ কৰিব নোৱাৰে আৰু বৰ্তমান অসমত আমি দেখা পাইছো যে তিনি হাজাৰ লোকৰ ঘৰতহে চলাৰ পেনেল আছে আৰু সেই তিনি হাজাৰ যাৰ ঘৰত চলাৰ পেনেল আছে তেওঁলোকৰ লগত আমি কথা বতৰা পাতি দেখিছোঁ যে তেওঁলোক খুবেই হেপী কাৰণ তেওঁলোকৰ ঘৰত কোনো ইলেক্ট্ৰিচিটি বিল নাহে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এটা আঁচনি আনিছে পি এম সূৰ্য ঘৰ মুফ্ট বিজলী যোজনা তাৰমানে পি এম সূৰ্য ঘৰ আঁচনিৰ লগত যদি আপুনি থাকে আপোনাৰ বিজুলী বিলটোতো মুফ্ট হ'লেই লগত দুটকা আপুনি উপাৰ্জনো কৰিব পাৰিব আৰু তেখেতে এই আঁচনিৰ বাবে পয়সত্তৰ হাজাৰ কোটি টকা ভাৰতত আৱণ্টন কৰিছে আৰু এই আঁচনিটোৰ জৰিয়তে এক কিলো আটত ভাৰত চৰকাৰে ত্ৰিশ হাজাৰ টকা সাহায্য আগবঢ়াব দুই কিলো আটত ষাঠি হাজাৰ আৰু তিনি কিলো আটত ছিয়ত্তৰ হাজাৰ এতিয়া যদি আপোনালোকে মেথামেটিক্সটো চাই তেতিয়াহলে দেখিব যে এক কিলোৱাটোত টটেল যিটো বজাৰত দাম হয় এক কিলো ৱাটৰ হল পঞ্চাছ হাজাৰ টকা ভাৰত চৰকাৰে চাবচিডি দিলে ত্ৰিছ হাজাৰ টকা তথাপিতোতো বিছ টকা ঘৰৰ পা যাব লাগিব গতিকে মধ্যবিত্ত পৰিয়াল বা দুখিয়া পৰিয়ালে তাত ৰিলাক্টেণ্ট হব সেইকাৰণে আজি আমি ঘোষণা কৰিছো যে ৰাজ্য চৰকাৰে পোন্ধৰ হাজাৰ টকা ছাবচিডি দি তাৰমানে এক কিলোৱাত যদি আমি ইলেক্ট্ৰিচিটি ঘৰত চ'লাৰ পেনেল লগাওঁ তাৰ খৰচ পঞ্চল্লিছ হাজাৰ টকা পঞ্চাছ হাজাৰ টকা ফিফটি থাউজেণ্ড মুদী ডাঙৰীয়াই দিব ত্ৰিশ হাজাৰ আৰু মামাই দিব পোন্ধৰ হাজাৰ পঞ্চল্লিশ হাজার পাঁচ হাজার নিজের ফল সরকার এটা যদি দুই কিলো আটর লগাও তার খরচ হল নব্বই হাজার টাকা ন প্রজেক্ট কস হল এক লাখ টাকা মোদী ডাঙরিয়ায় দিব ষাঠি হাজার রাজ্য সরকারে দিব ত্রিশ হাজার তার মানে নিজের ঘরের দহ হাজাৰ টকা লগাব লাগিব আৰু যদি তিনি কিলো কিলোৱাত যদি আমি লগাওঁ মোদী ডাঙৰীয়াই দিব চেভেনটি এইট থাউজেণ্ড আমি দিম ফৰ্টি ফাইভ থাউজেণ্ড তাৰমানে এক লাখ পঞ্চাশ হাজাৰ টকা লাগে তিনি কিলোৱাতত এক লাখ পঁচিশ হাজাৰ টকা ছাবচিডি হিচাপে পাব পঁচিছ হাজাৰ টকা দিব লাগিব এতিয়া আমি এটা হিচাপ কৰি চাইছো যেতিয়া এই পাঁচ হাজার টকা আপুনি পকেটৰ পৰা দিব লাগিব যদি এবছৰ ঘৰৰ ইলেক্ট্ৰিচিটিৰ বিলটো নিদিয়ে পাঁচ হাজাৰ টকাটো উঠি যায় যদি দুই কিলোৱাত লগাই দুবছৰ ইলেক্ট্ৰিচিটিৰ বিলটোত উঠি যাব আপুনি কিদৰে আবেদন কৰিব এই মুহূৰ্তত আবেদনৰ প্ৰক্ৰিয়া জনোৱাৰ চেষ্টা কৰিম আমি বিনামূলীয়া বিদ্যুতৰ আবেদনৰ প্ৰক্ৰিয়া মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিম আপুনি কিদৰে আবেদন কৰিব আৰু এই মুহূৰ্তত আবেদন প্ৰক্ৰিয়াটো সমগ্ৰ আবেদনৰ প্ৰক্ৰিয়া জনোৱাৰ চেষ্টা কৰি কৰিম বিনামূলীয়া বিদ্যুৎ আৰু সৌৰশক্তি উপহাৰ দিয়া ৰাজ্য চৰকাৰৰ তৰফৰ পৰা বিশেষ পদক্ষেপ লোৱা হৈছে আৰু বিশেষ পদক্ষেপত ইয়াত উল্লেখ কৰিছে চাদৰ ওপৰত সৌৰ প্ৰকল্পৰ ক্ষমতাই যদি এক কিলোৱাত লগায় তেন্তে কেন্দ্ৰ চৰকাৰৰ তৰফৰ পৰা আপোনাক ত্ৰিছ হাজাৰ ৰাজ সাহাৰ্য দিয়া হ'ব আৰু অসম চৰকাৰৰ তৰফৰ পৰা পোন্ধৰ হাজাৰ টকাকৈ ৰাজ সাহাৰ্য প্ৰদান কৰা হ'ব আৰু দুই কিলোৱাত লগালে দুই কিলোৱাত যদি আপুনি লগায় তেন্তে ষাঠি হাজাৰ টকা কেন্দ্ৰৰ পৰা আপোনাক প্ৰদান কৰা হ'ব আৰু তাৰ সমান্তৰালভাৱে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা ত্ৰিছ হাজাৰ টকাৰ ৰাজ সাহাৰ্য হিচাপে প্ৰদান কৰা হ'ব তিনি কিলো এটাৰো তাতকৈ অধিক যদি আপুনি চাদৰ ওপৰত সৌৰ প্ৰকল্পৰ ক্ষমতা সম্পন্ন কৰে তেন্তে আপোনাক ৰাজ্য চৰকাৰৰ তৰফৰ পৰা পঞ্চল্লিছ হাজাৰ টকাৰ ৰাজ সাহাৰ্য দিয়া হ'ব আৰু কেন্দ্ৰ চৰকাৰৰ তৰফৰ পৰা আঠসত্তৰ হাজাৰকৈ টকাৰ ৰাজ সাহাৰ্য প্ৰদান কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এই মুহূৰ্তত আমি জনোৱাৰ চেষ্টা কৰিম আপুনি পি এম সূৰ্য ঘৰ যি আঁচনি এই আঁচনিৰ বাবে কিদৰে আবেদন কৰিব আৰু মুখ্যমন্ত্ৰীগৰাকীয়েও যিহেতু মন্তব্য কৰিছিল আবেদনৰ প্ৰক্ৰিয়াটো এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিম আপুনি প্ৰথমে প্ৰধানমন্ত্ৰী সূৰ্যঘৰ বিনামূলীয়া বিজুলী যোজনাৰ বিভাগীয় ৱেবছাইট পি এম সূৰ্যঘৰ ডট জি অ' ভি ডট ইনত আপুনি লগ ইন কৰিব লাগিব এই যিটো ৱেবছাইট ইয়াত উল্লেখ কৰা হৈছে এই ৱেবছাইটটোত আপুনি লগ ইন কৰিব লাগিব আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত মুখ্য পৃষ্ঠাটো পঞ্জীয়ন অপশ্যনটোত আপুনি ক্লিক কৰক যেতিয়া সেই ৱেবছাইটটো ওলাব ৱেবছাইটটো ওলোৱাৰ পাছত আপুনি মুখ্য পৃষ্ঠাত পঞ্জীয়ন অপশ্যনটো যি থাকিব পঞ্জীয়ন অপশ্যনটোত আপুনি ক্লিক কৰিব লাগিব আৱশ্যকীয় নথি পত্ৰসমূহ তথ্যসমূহ বাছনি কৰক আৰু আৱশ্যকীয় তথ্য সন্নিৱিষ্ট কৰক আপোনাৰ যিসমূহ পেন কাৰ্ডেই হওক আধাৰ কাৰ্ডেই হওক ভোটাৰ আইডি হওক যিসমূহ প্ৰয়োজনীয় নথি পত্ৰ তাত বিচাৰিব সেই নথি পত্ৰসমূহ তাত সন্নিৱিষ্ট কৰিব লাগিব আৰু লগ ইন কৰিবলৈ আপোনাৰ উপভোক্তা নম্বৰ আৰু মোবাইল নম্বৰ সন্নিৱিষ্ট কৰিব আপোনাৰ যি কনজিউমাৰ নাম্বাৰ কনজিউমাৰ নাম্বাৰ ইয়াত উল্লেখ কৰিব লাগিব মোবাইল নম্বৰ উল্লেখ কৰিব লাগিব আৰু মোবাইল নম্বৰ কনজিউমাৰ নাম্বাৰ উল্লেখ কৰাৰ পাছত আপোনাৰ ভেৰিফিকেশ্যন হ'ব আৰু এতিয়াই পঞ্জীয়ন কৰক ইয়াত উল্লেখ কৰিছে ডাব্লিউ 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 ডট পি এম সূৰ্যঘৰ ডট জি অ' ভি ডট ইন এই বিশেষ ৱেবছাইটটো মনত মন কৰক পি এম সূৰ্যঘৰ ডট জি অ' ভি ডট ইন পি এম এছ ইউ আৰ ৱাই এ জি এইচ আ আৰ ডট জি অ' ভি ডট ইন পি এম সূৰ্য ঘৰ ডট ইন গভ ডট ইন এই ৱেবছাইটটোত আপুনি লগ ইন কৰিব লাগিব অথবা মোবাইল এপ কিউ আৰ টি পি এম সূৰ্যঘৰ এই এপটোতো আপুনি আবেদন কৰিব পাৰিব তাৰ সমান্তৰালভাৱে এটা ক'ড দিয়া হৈছে এটা ক'ড স্কেনাৰ ক'ড দিয়া হৈছে এই ক'ডটোৰ জৰিয়তেও আপুনি সূৰ্য ঘৰৰ বাবে আবেদন প্ৰক্ৰিয়া আৰম্ভ কৰিব পাৰে পৰৱৰ্তী পৰ্যায়ত এয়া এ পি ডি চি এল ৱেবছাইটটো ইয়াত পুনৰবাৰ উল্লেখ কৰিছে বৰ্তমান চলি থকা প্ৰকল্প আৰু আঁচনিসমূহৰ অধীনত পি এম সূৰ্য ঘৰৰ বাবে বিক্ৰেতাৰ পঞ্জীয়নত আপুনি ক্লিক কৰক ইয়াৰ ৰাজ্য চৰকাৰৰ লগতে কেন্দ্ৰ চৰকাৰৰ তৰফৰ পৰা বৃহৎ পদক্ষেপ গ্ৰহণ কৰা হৈছে এই সূৰ্য সৌৰশক্তিৰ লগতে আপোনাক বিনামূলীয়াকৈ বিদ্যুৎ যদি আপোনাৰ প্ৰয়োজন হৈছে বিনামূলীয়া বিদ্যুতৰ বাবে আপুনি এইদৰে আবেদন কৰিব পাৰিব আমি পুনৰবাৰ মুখ্যমন্ত্ৰীৰ মন্তব্যটো শুনাম কি কৈছিল মুখ্যমন্ত্ৰী এই সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ মন্তব্যটো পুনৰবাৰ শুনোৱাৰ চেষ্টা কৰিম ঘৰত চ'লাৰ পেনেল আমি সকলোৱে জানো যে লাইটৰ বিল লৈ বিভিন্ন সময়ত মানুহৰ মাজত আলাপ আলোচনা চলি থাকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই গুৱাহাটীলৈ যেতিয়া আহিছিলে তেখেতে এটা ডাঙৰ কথা কৈছিলে যে আমি যদি প্ৰত্যেকে ঘৰত তিনি কিলোৱাটোত এটা চ'লাৰ পেনেল লগাই লওঁ তেতিয়াহ'লে দুখীয়া আৰু নিম্ন মধ্যবিত্ত মানুহে মেক্সিমাম দুই কিলোৱাত ইলেক্ট্ৰিচিটি ইউজ কৰে এক কিলোৱাত তেওঁলোকে বিক্ৰী কৰিব পাৰিব আৰু কাক বিক্ৰী কৰিব পাৰিব চৰকাৰক বিক্ৰী কৰিব পাৰিব কিন্তু চলাৰ পেনেলৰ দাম ইমানেই বেছি যে সাধাৰণ মানুহে এইটো ব্যৱহাৰ কৰিব নোৱাৰে আৰু বৰ্তমান অসমত আমি দেখা পাইছো যে তিনি হাজাৰ লোকৰ ঘৰতহে চ'লাৰ পেনেল আছে আৰু সেই তিনি হাজাৰ যাৰ ঘৰত চ'লাৰ পেনেল আছে তেওঁলোকৰ লগত আমি কথা বতৰা পাতি দেখিছো যে তেওঁলোক খুবেই হেপী কাৰণ তেওঁলোকৰ ঘৰত কোনো ইলেক্ট্ৰিচিটি বিল নাহে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এটা আঁচনি আনিছে পি এম সূৰ্য ঘৰ মুফ বিজলী যোজনা তাৰমানে পি এম সূৰ্য ঘৰ আঁচনিৰ লগত যদি আপুনি থাকে আপনার বিজলি বিল তো মুফ কৰিব পাৰিব আৰু তেখেতে এই আর বাবে পঁয়স্তর হাজার কোটি টাকা ভারত আবল্টন করেছে আৰু এই আসনি জড়িয়ে এক কিলো ভাৰত ভারত সরকারে ত্রিশ হাজার টাকা সাহায্য আগবহাব দুই কিলো ষাঠি হাজার আৰু তিনি কিলোৱাটত ছয়ত্তৰ হাজাৰ এতিয়া যদি আপোনালোকে মেথামেটিক্সটো চাই তেতিয়াহ'লে দেখিব যে এক কিলোৱাটত টটেল যিটো বজাৰত দাম হয় এক কিলোৱাটৰ সেইটো হ'ল পঞ্চাছ হাজাৰ টকা ভাৰত চৰকাৰে ছাবচিডি দিলে ত্ৰিছ হাজাৰ টকা তথাপিতোতো বিছ হাজাৰ টকা ঘৰৰ পৰা যাব লাগিব গতিকে মধ্যবিত্ত পরিয়াল বা দুখিয়া তাত হব কারণে আজি আমি ঘোষণা কৰিছো যে রাজ্য সরকারে পনেরো হাজার টাকাডি দি তার এক কিলোয়াত যদি আমি ইলেকট্রিসিটি ঘর সোলার প্যানেল লগাও তার পঞ্চলিশ হাজার টাকা পঞ্চাশ হাজার টাকা ফিফটি থাউজেন্ড মুদী ডাঙৰীয়াই দিব ত্ৰিশ হাজাৰ আৰু মামাই দিব পোন্ধৰ হাজাৰ পঞ্চল্লিশ হাজাৰ পাঁচ হাজাৰ নিজৰ ফালৰ পৰা অসম চৰকাৰৰ পোন্ধৰ এতিয়া যদি দুই কিলো আঁতৰ লগাও তাৰ খৰচ হ'ল নব্বৈ হাজাৰ টকা প্রজেক্ট কস্ট হল এক লাখ টাকা মোদী ডাঙরাই দিব ষাঠি হাজার সরকারের দিশ হাজার নিজের ঘরের পর দশ হাজার টাকা আর যদি তিন কিলো কিলোয়াত যদি আমি মোদি ডাঙরিয়ায় দিব সেভেন্টি এইট থাউজেন্ড আমি দিম ফর্টি ফাইভ থাউজেন্ডি এক লাখ পঞ্চাছ হাজাৰ টকা লাগে তিনি কিলোৱাত এক লাখ পঁচিছ হাজাৰ টকা ছাবচিডি হিচাপে পাব পঁচিছ হাজাৰ টকা দিব লাগিব এতিয়া আমি এটা হিচাপ কৰি চাইছো যেতিয়া এই পাঁচ হাজাৰ টকা আপুনি পকেটৰ পৰা দিব লাগিব যদি এবছৰ ঘৰৰ ইলেক্ট্ৰিচিটিৰ বিলটো নিদিয়ে পাঁচ হাজাৰ টকাটো উঠিব যদি দুই কিলোত লগাই দুবছৰ ইলেক্ট্ৰিচিটিৰ বিলটোত উঠি যাব আৰু তিনি কিলোৱাত লগালে তিনি বছৰৰ ইলেক্ট্ৰিচিটি বিলত